তো হাই হেল্ল' নমস্কাৰ বন্ধুসকল, পুনৰ এটা ভিডিঅ'ত বিন্দাছ বিকেট মই বিকাশ কলিতাই আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। তো আজি ভিডিঅ'টো আমি ক'ত যাম কি কৰিম সকলোবোৰ দেখাব ভিডিঅ'টোত। তো প্ৰথম মই ষ্টাৰ্ট কৰিছোঁ ইয়াৰ পৰা মানিকপুৰ পাৰ হৈ অলপমান আগুৱাই আহিছোঁ আমি এইফালে, অৰ্থাৎ আজি আমি অভয়পুৰী। তো অভয়পুৰী যাম আৰু অভয়পুৰী বিভিন্ন ঠাই আপোনালোকক দেখাবলৈ মই আজি গৈ আছোঁ, আপোনালোকৰ সৈতে চাই থাকিব, ঠিক আছে। তো ইয়াৰ পৰা আৰম্ভ কৰিম, এইখিনি মানিকপুৰৰ পৰা অলপমান দূৰত গৈ, এইটো বাৰু হাইৱেত আছোঁ আমি বৰ্তমান। তো এইফালে আমি গৈ থাকিম। তো আমি কোন কোন ওলাইছোঁ কৈ দিছোঁ, এয়া দ্বীপ আৰু মই। তো দ্বীপ আমাৰ ঘৰত আহিছিলে যে, তো দ্বীপক মই আজি থ'ব যাম, গৈ আছোঁ দুয়োটাই। শান্তি জিন্দাবাদ এইখন লৈ যাম ইমান দূৰ। তো যাই পাওঁ নে নাপাওঁ কি কৰোঁ তো গম পাব, ব'লক চাই থাকোঁ ভিডিঅ'টো। তো আহি পাই গ'লোঁ এয়া ৰাখল ডুবি, আৰু ৰাইট চাইডে যোৱা ৰাস্তাটোৰে গ'লে পাই যাব বঙাইগাঁও, আৰু চিধা গ'লে অভয়াপুৰী। তো ৰাখল ডুবিত এইখন ধাবা বিকাশ ধাবা, মোৰ নামেৰে ধাবা আহি আমি পাই গ'লোঁ কাকৈজানা। তো এইফালে অভয়পুৰী ইফালে সোমাই ফাৰ্ষ্ট কাকৈজানা পায়, পিদল চটি এৰাই আহিলোঁ আৰু আহি আমি কাকৈজানা পালোঁ। তো ইয়াতে এইটো ৰাস্তাৰে গ'লে আপোনালোকে এখন পাহাৰ পাব, এইখন দূৰত দেখিছে পাহাৰ। তো এইখন পাহাৰত আপোনালোকে দেখা পাব বহুত সোণালী বান্দৰ। তো এইখন পাহাৰ বিখ্যাত সোণালী বান্দৰৰ কাৰণে, এইখন পাহাৰ হাজাৰ হাজাৰ সোণালী বান্দৰ আছে। তো যেতিয়া ক'লে মোক গম পায় ভালকৈ। তো এতিয়া কৈ আছে চাব। তো এইখন বস্তাৰ চাওক, ইয়াত ধুনীয়াকৈ লিখাই আছে ৱেলকাম টু কাকৈজানা, আৰু ইয়াত সোণালী বান্দৰ পোৱা যায়, অৰ্থাৎ গল্ডেন লাংগুৰ পোৱা যায়। তো এইখন পাহাৰত যদি আপোনালোকে আহে দেখা পাব সোণালী বান্দৰ। দীপ ভাই, এইখন পাহাৰত কি সোণালী বান্দৰ আছে নেকি? কিমান আছে? 1000-1200 সোণালী বান্দৰ আছে এইখন পাহাৰত। তো আজি যাব টাইম নহ'ব, কাৰণ আজি বিশেষকৈ মই অভয়পুৰী কিছুমান ঠাই দেখাম। আমি আস্থা যিখন পাৰ্ক আছে অভয়পুৰীৰ চবচে বিখ্যাত পাৰ্ক, ডাঙৰ পাৰ্ক, তো আস্থা পাৰ্কত আমি যাম। তো সকলোবোৰ দেখাই থাকিম, ভিডিঅ'টো কণ্টিনিউ চাই থাকক। আহি পাই গ'লোঁ আমি তুলুঙীয়া, আৰু ৰাইট চাইডে যোৱা যিটো ৰাস্তা এইটো চাইডেৰে গ'লে পাব শালমাৰা, এনেকুৱা কিছুমান ঠাই। আৰু যদি আমি চিধাই যাওঁ তেনেহ'লে আমি অভয়াপুৰী, গতিকে আমি চিধাই যাম এতিয়া। তো অভয়াপুৰীলৈকে ব্লগ যাত্ৰা। তো গাইছ আহি পাই গ'লোঁ অভয়পুৰী ট্ৰেইন ষ্টেচন। ইয়াৰ ষ্টেচনত খুব ধুনীয়াকৈ লাভলীনা বৰগোহাঁইৰ ফটো, আৰু ইফালে আছে আমাৰ নৰ্থ ইষ্টৰ মীৰাবাই। তো দেখা পাইছে এয়া সুন্দৰকৈ লিখি দিছে লাভলীনা বৰগোহাঁই। তো লাভলীনাৰ ছবি আঁকি পুৰা ধুনীয়াকৈ ইয়াতে বনাই থৈ দিছে। তো ভাল লাগিলে দেখি, মজা লাগিলে। লাভলীনা আপুনি আৰু আগুৱাই যাওক, এইটো আমি কামনা কৰিছোঁ, যাতে অসমবাসীৰ কাৰণে আপুনি সদায় গৌৰৱ হৈ থাকে। তো চেলুট লাভলীনা। Please don't do it. Use a bridge, wait for the lights, or lose your life. Crossing the tracks illegally can result in a fine. তো এনেকৈ পাৰ নহ'ব আপোনালোকে, ইয়াত ধুনীয়াকৈ দেখাই দিছে। তো লগতে এইখনো বনাইছে ষ্টেচনৰ অভাৰব্ৰিজ, ইপাৰ সিপাৰ হ'ব পাৰে ধুনীয়াকৈ, লগতে একেলগে বনাই দিছে আৰু নতুনকৈ। তো এই দেখালোঁ আপোনালোকক ষ্টেচনটো কেনেকুৱা লাগিলে ক'ব। অভয়াপুৰীত যিসকলে থাকে তাতো গমেই পায়, আৰু যিসকলে বঙাইগাঁৱত থাকে কিছুমানে হয়তো নাজানে, কিছুমানে গম পায়। তো আজি দেখালোঁ ষ্টেচন। লওক এতিয়া আগবাঢ়ো নেক্সট এটা লোকেশ্যনলৈকে। তো দ্বীপে ক'ত লৈ যায় আৰু ই গম পায় আৰু। তো বলক। তো এয়া অভয়পুৰী কলেজ পাই গ'লোঁ, এয়া অভয়পুৰী কলেজ, অভয়পুৰী মহাবিদ্যালয়। তো ইয়াৰ পৰা অলপমান দেখুৱাই দিছোঁ, ভিতৰততো যাব নোৱাৰোঁ, গেট বন্ধ। তো ইয়াৰ পৰা অলপমান দেখুৱাই দিছোঁ, চাওক ভিতৰত। তো এইবাৰো মই ইয়াতে কি খাম, পানীপুৰি। এতিয়া ৰাজবাৰী পুখুৰী দেখাম আপোনালোকক। তো বলক অলপমান ভিতৰৰ পৰা দেখাই আহোঁ বলক। এয়া হৈছে ৰাজবাৰী পুখুৰী। মই আজি ফাৰ্ষ্ট টাইম আহিছোঁ, আৰু আপোনালোকক লগতে দেখুৱাই আছোঁ। তো আপোনালোকে কেতিয়াবা আহিব পাৰে, খুব ধুনীয়া, আচলতে খুব ধুনীয়া জেগা। ইয়াতে আবেলি সময়ত আহি যিটো মজা লাগিব মানে বৰ্ণনা কৰিব নোৱাৰি আৰু। আবেলি সময়ত গাৰ্লফ্ৰেণ্ডক লৈ আহক, কিন্তু এই ৰ'দত আহিছোঁ মই, ভালকৈ দেখুৱাবও পৰা নাই, ইমান ৰ'দত ভাল নালাগে। তো মোৰ পিছফালে আছে এয়া ৰাজবাৰী পুখুৰী। তো নামটোও মই আজিহে গম পালোঁ, দ্বীপে মোক ক'লে। তো সি নাহিলে, এইটো বাহিৰত আছে সি। তো মই দেখুৱাই আছোঁ আপোনালোকক, ধুনীয়া পৰিৱেশ, ইয়াতে বহি ধুনীয়াকৈ অলপমান ফ্ৰেছ মনটো পূৰা আবেলি সময়ত আহক আৰু ধুনীয়াকৈ এনজয় কৰক। খুব ধুনীয়া মনোমোহা দৃশ্য একদম, চাওক।
এতিয়া ইয়াতে আমি ফুচকা খালোঁ আৰু এয়া কুঁহিয়াৰৰ ৰস আৰু তাৰপিছত ইফালে কাষতে আছে নাৰিকল, আপোনালোকে ডাব নাৰিকলো খাব পাৰে। তো মজাকৈ ইয়াতে খাই আমি এতিয়া যাত্ৰা আৰম্ভ কৰিব লাগিব। তো আপোনালোকে যদি গম নাপায় কৈ দিওঁ যে এইখন হৈছে অভয়াপুৰীৰ জেলখানা। তো ইয়াৰ পিছে পিছে আমি গৈ আছোঁ এতিয়া। খুব ধুনীয়া জেগাৰ মাজে মাজে আমি আহি আছোঁ আৰু জেলখানা, এইখন হৈছে অভয়াপুৰী জেলখানা। তো জেলখানাৰ আমি পিছফালেৰে এনেকৈ ৰাস্তাৰে গৈ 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 পাম আমি আস্থা নেচাৰ চম, যিখনত মই আগতে এবাৰ আহিছিলোঁ 2015 চনত। তো আৰু এতিয়া আজি আহিলোঁ 4-5 বছৰৰ মূৰত। তো এতিয়া দেখাম অলপ। এয়া আস্থা নেচাৰ চম পাই গ'লোঁ ফাইনেলি। সোমাই দিলোঁ গাড়ী, এয়া আস্থা নেচাৰ চমত আমি সোমাই দিলোঁ আৰু এতিয়া দৃশ্যবোৰ চাই থাকক। তো ইয়াতে আহি প্ৰথমতে গেটতে পাব টিকেট কাউণ্টাৰ আৰু ইয়াতে টিকটৰ মূল্য চাওক, প্ৰতিজনৰ মূল্য 20 টকা কৰি। তো 20 টকা কৰি টিকট, আগতে বোলে 30 টকা আছিলে কিন্তু এতিয়াই দামটো কমিলে 20 টকা হৈছে। তো আপোনালোকে অনুগ্ৰহ কৰি ইয়াতে ফুল নিচিঙিব লিখি দিছে। তো টিকট কাটি সোমাই যাওক ভিতৰলৈ। তো আমিও সোমাই যাওঁ বলক। তো এতিয়া আস্থা নেচাৰ হোমত আমি সোমাম আৰু টিকেট মূল্য 20 টকা। তো 20 টকা দুখন টিকেট আমাক লাগে। তো এতিয়া টিকেট কাটি সোমাই যাম এইফালে। তো বলক দেখোঁ। দুপৰীয়া সময়ত আহিছোঁ, এই কেইটা বাজিছে 1মান বাজিলে, কিন্তু এটা বস্তুটো খুব ধুনীয়া পৰিৱেশ, আচলতে আবেলি নিচিনা পৰিৱেশ। তো মই এতিয়া বেক কেমেৰাত দেখাম, আপোনালোকে চাই যাব দেই। অ' মাই গড, চাওক না, ইমান ধুনীয়া জেগা। মানে ইয়াত ৰাতি থাকি যিটো মজা লাগিব না, এইটো মানে বৰ্ণনা কৰিব নোৱাৰোঁ। ইয়াত গেষ্ট হাউচ লওক আৰু ৰাতি থাকক, ৰাতিৰ সৌন্দৰ্য উপভোগ। তো আস্থা নেচাৰ চম ইয়াতে গেষ্ট হাউচ আছে, আপোনালোকে যদি ৰাতি থাকিবও খোজে তো থাকিবও পাৰে। আৰু বহুত ডাঙৰ ডাঙৰ চেলিব্ৰিটি আহে ইয়াতে থাকে। তো আগতে এবাৰ আহিছিলোঁ মই, তেতিয়া ভিডিঅ' কৰা নাছিলোঁ, মই এতিয়া ইউটিউব চেনেল খোলাই নাছিলোঁ। তো আজি দেখাই আছোঁ, এইকাৰণে আজি ভালকৈ দেখাই আছোঁ, কাৰণ মোৰ লগত আজি লোকেল ল'ৰা আছে ন, ইয়াতে লোকেল বান্দা আছে ইয়াতে। তো সেইকাৰণে মই আজি ভালকৈ দেখুৱাই আছোঁ আপোনালোকক। তো ধুনীয়া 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 ৰাস্তাৰ মাজে মাজে খোজকাঢ়ি আছোঁ আমি, হাৱাই চেণ্ডেল পিন্ধি। মোৰ কোনো জোতা চোতা নাই, কোনো মোৰ লং পেণ্ট নাই, মই হাৱাই চেণ্ডেল পিন্ধি দেখাই আছোঁ। ই পূৰা ফিটফাট মানুহ একদম, বাপৰে পূৰা লং পেণ্ট চং পেণ্ট মাৰি আহিছে। মোকো কৈ আছে কিয় হাফ পেণ্ট, বোলো হাফ পেণ্টে মেইন ভাই। হাফ পেণ্ট পিন্ধি যিটো কমফৰ্টেবল ফিল কৰোঁ ন, সেইটো লং পেণ্টত নাই। তো মই চবতে হাফ পেণ্ট পিন্ধি ঘূৰি থাকোঁ। তো বলক আগবাঢ়ো এইফালে ৰাস্তাৰে। তো ইয়াতে দীপ গাৰ্লফ্ৰেণ্ড বয়ফ্ৰেণ্ড আহেনে নাই? তামাম আহে। তো আমাৰ দুটাৰ গাৰ্লফ্ৰেণ্ড নাই। তো আমি দুটাই আহিছোঁ। তো চাই যাওক আৰু বেলেগকো দেখাব, ৰোমাঞ্চ কৰি থকা ইগন'ৰ কৰক, সেইবিলাক মই দেখুৱাবলৈ নোখোজোঁ। কিন্তু যদি কেমেৰাত উঠি যায় ইগন'ৰ কৰক আৰু বাদ দিয়ক, সেইটোৱে আৰু। তো ইয়াতে অলপমান জিৰাই লওঁ। তো ইয়াতে ওপৰত উঠিব দিয়া নাই, কিন্তু ঘৰটো মোৰ বহুত মজা লাগিছে। ওপৰত উঠিব খুজি আছোঁ মই, কিন্তু পাৰ্মিশ্যন নাই, নুঠোঁ আৰু ইয়াৰ পৰাই দেখুৱাই আছোঁ চাওক। তো আস্থা নেচাৰ চম অভয়পুৰীত চবচে ডাঙৰ পাৰ্ক এইখনে নেকি? চবচে ডাঙৰ পাৰ্ক এইখনে আছে ডাঙৰ পাৰ্ক চবচে। তো এইখনতে আহে বহুতে, আচলতে বহুত ডাঙৰ পাৰ্ক হয় আৰু বহুত দূৰ দূৰণিৰ পৰা মানুহ ইয়াতে আহে। আৰু দূৰৰ পৰা আহিলেতো জানে, আৰু গেষ্ট হাউচ আছে, ইয়াতে থাকিবও পাৰে। তো ইয়াতে ৰাতিও থাকে, ষ্টে কৰিব পাৰে ৰাতি। তো যদি কোনোবা আহিব খোজে আহিব পাৰে। কমেণ্টত আপোনালোকে এটা কমেণ্টত মেছেজ দিয়ক যদি আহিব খোজে। গোটেইখিনি ফুল এড্ৰেছ মই আপোনালোকক দি দিম। এৰিয়া মোটামুটি 500 মিটাৰমান হ'ব আৰু 1 কিলোমিটাৰ নহয়, অলপমান কম হ'ব। 500 মিটাৰমান এৰিয়া গোটেই পাৰ্কখন। আৰু ইয়াত জুলনা আছে, খেলিব পাৰে। আহি এইটো এটা পালোঁ, খুব ধুনীয়া এটা গেষ্ট হাউচ। বা চাওক না, কি ধুনীয়া। মানে যিবিলাক ঘৰত শ্বুটিং কৰা আমি দেখা পাওঁ ন, চিনেমা এনেকুৱা টাইপৰ ঘৰ। আৰু এইটো কুকুৰটো মন মাৰি বহি আছে ইয়াতে। ইয়াক বেচেৰাক কোনেও চাবও অহা নাই নেকি। তো ওচৰত যাবও ভয় লাগে, ক'ৰবাত কামুৰি দিব। তো ওচৰত নগ'লোঁ আৰু, কুকুৰটো ধুনীয়াকৈ বহি আছে। তো বহুত ঘূৰিলোঁ আস্থা নেচাৰ হোম। তো এতিয়া অলপমান ইয়াত জিৰণি লৈছোঁ আৰু পিছফালে আছে ফুড হাউচ। তো ইয়াতে যদি ভোক লাগে কিবা খাব পাৰে, ইয়াতে ৰেষ্টুৰেণ্ট এইখন। তো ভাত চাত চব পাব। আৰু কি পায় দীপ ইয়াতে? চব পায়। তো ইয়াতে ভোক লাগিছে খাব পাৰে, চব পায়। ঘূৰি ঘূৰি যদি ভাগৰ লাগে তো ইয়াত আহি সোমাই যাওক। পাকঘৰ বুলি ভাবক নিজৰ, যি খোজে দি দিব, কিন্তু পইচাটো লাগিব আৰু, সেইটোৱে মেইন।
ফটো উঠাৰ কাৰণে এইখিনি পূৰা বেষ্ট প্লেচ হয়। এইখিনি ফটো উঠিব পাৰে ধুনীয়াকৈ, ক্লিক কৰক ফটো। পিছফালে পুখুৰী আৰু ইফালে পূৰা গছ গছনি, একদম পূৰা মনোমোহা পৰিৱেশ একদম। আৰু ইয়াত পলিউশ্যন বোলা বস্তুটো একদমেই নাই, তো ইয়াত কোনো টেনশ্যন নাই। তো ধুনীয়াকৈ এইফালে ঘূৰক, ফটো উঠক, বিন্দাছ এনজয় কৰক। তো ইয়াৰ পিছত আৰু ইয়াৰ পৰা যাম আৰু বহুত দেখালোঁ আপোনালোকক। তো ইয়াৰ পৰা গৈ এটা নাৰ্চাৰী আছে, ফুলৰ বাগান এটা দেখুৱাম। তো দেখুৱাই ডাইৰেক্ট যাম ইহঁতৰ ঘৰত। তো ইহঁতৰ ঘৰত গৈ ভাত চাত খাই আৰু আবেলি কি দেখুৱাব পাৰোঁ, তো ভিডিঅ'টো চাই থাকিলে গম পাব। দুটা ভিডিঅ' দিম দেই, মই দুটা ভিডিঅ' দিম। তো দুটা ভিডিঅ'ত অভয়পুৰী গোটেইখিনি মই দেখুৱাম, ঠিক আছে। আৰু যদি বেছিকৈ দেখুওৱা 3টামান ভিডিঅ' হৈ যাব। তো আজি এইটো ভিডিঅ'ত বেছি নেদেখুৱাওঁ, ইহঁতৰ ঘৰত যাম আৰু ভিডিঅ'টো শেষ কৰিম। তো ইয়াৰ পৰা এতিয়া যাওঁ, 2টা বাজিল, পলক আমাৰ এতিয়া। আমি এতিয়া সুধিম যে ইয়াতে এক ৰাতি যদি কোনোবাই থাকিব খোজে, ইয়াতে বহুত দূৰৰ পৰা আহি, তো কিমান পইচা লয়। তো ইয়াৰ পাৰ্কৰ মেনেজাৰ আছে আমাৰ লগত। তো ছাৰ, ইয়াতে যদি কোনোবাই থাকিব খোজে, তো ৰাতি কিমান পইচা ল'ব এক ৰাতি থাকিলে ইয়াতে? চাওক, আপোনাৰ ডাবল বেডৰ ৰুম যিবিলাক আছে, হয়, ডাবল বেডৰ ৰুম AC, নন AC আছে। AC বিলাক আপোনাৰ 2500, নন AC 1500 এক ৰাতি। হয়, এক ৰাতি। আৰু 4 বেড কটেজ আছে, যিহেতু ফেমিলি কটেজ বুলি কয়। হয় হয়, ফেমিলি কটেজ 4 বেড কটেজ আছে, এইবিলাক গোটেই নন AC, যিহেতু আপোনাৰ 2500কে। যদি ছিংগেলকৈ যদি কোনোবাই থাকিব খোজে, ইয়াৰ ডাবল বেডৰ ৰুম কিমান হ'ব? 2500? নাই, 1500 1500 পৰিব। তো ছিংগেল যদি কোনোবাই আহিব খোজে 1500 টকাত ৰাতি ইয়াত থাকিব পাৰে। যদি ফেমিলিৰ সৈতে আহে তেনেহ'লে খৰচটো অলপমান বেছি পৰিব। আৰু AC নন ACৰ কথা আছে, যদি কোনোবাই থাকিব খোজে তেনেহ'লে কণ্টেক্ট কৰিব ইয়াতে আহিলে গম পাব সকলো, ইয়াতে সুধিব পাৰিব। তো সুধি থাকক আৰু এইটোৱে। তো যাওঁ এতিয়া আমি, বাই বাই। তো মোৰ চেনেলৰ সৈতে সংযোগ হৈ থাকক, আপোনালোকে চাব পাৰিব বহুত ভাল ভাল দৃশ্য অসমৰ, আৰু বহুত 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 দৃশ্য আপোনালোকে দেখিব পাৰিব মোৰ চেনেলৰ সৈতে। তো চেনেলটো এতিয়াই ছাবস্ক্ৰাইব কৰি থওক। তো ৰাস্তাৰ এই অৱস্থা, তো এইটো মানুহৰ ঘৰটো, এই মানুহৰ ঘৰৰ ইফালেদি উপায় নাই। ইফালে ইমান বোকাৰে কোনে যায় বে? এইফালে যাওঁ, ইফালে গ'লে বঢ়িয়া। আৰু মানুহ চানুহ নাই। তথাপি এইখিনিত বোকা লাগিবই, আৰু উপায় নাই, লাগিবই। তো আহি পাই গ'লোঁ বামুণগাঁও, আৰু এতিয়া সোমাই যাম বামুণগাঁও নাৰ্চাৰীত। তো এয়া গেটৰ ভিতৰে আমি বলক সোমাই যাওঁ। সোমাই গ'লোঁ আৰু দেখা পালোঁ কিবা কিবি ফুল। তো এইখন বামুণগাঁও নাৰ্চাৰীত আহিলোঁ, দীপে মোক লৈ আহিলে। তো ইয়াত কি ফুলৰ খেতি কৰা হয়, বৰ্তমান কৰা নাই বুলি কৈছে। তো কি ফুলৰ খেতি কৰা হয় ক'ব। তো আপুনি এতিয়া কওক, কি ফুলৰ খেতি কৰা হয় ইয়াতে? নাৰ্জী ফুল, ডালিয়া, কিষান তামাম, কেলেণ্ডুলা, কসমছ, পেঞ্জি, পিটুনিয়া, এইখিনিয়ে কৰা হয়। তো গম পালে কি ফুলৰ খেতি কৰা হয়, গম পাইছে নে নাই নাজানো, কাৰণ মইতো শুনাই নাই নামবিলাক। আপোনালোকে যদি শুনিছে তেনেহ'লে নিশ্চয় গম পাইছে। আৰু এয়া বেলেগ ফুল। তো দীপে মোক ক'লে এইটো যে ঘৰ দেখিছে, ইয়াতে বোলে পচন সাৰ প্ৰস্তুত কৰা হয়, বিভিন্ন বেলেগ টাইপৰ সাৰ, মানে ইয়াতে ফাইনেলি দিনটো ফুৰি আহি পালোঁ দিয়ক দীপহঁতৰ ঘৰ। তো এয়া হৈছে দীপহঁতৰ ঘৰ, এইখন গেট। তো সোমাই যাওঁ আৰু এতিয়া ইহঁতৰ ঘৰত। আৰু ভিডিঅ'টো ইয়াৰ পৰাই সমাপ্ত কৰিলোঁ। নেক্সট পাৰ্ট আপোনালোকে দেখা পাব, অহাকালি চাব আপোনালোকে নেক্সট পাৰ্টটো। আবেলি আমি ঘূৰিম, কি দেখাওঁ, এয়া চব দেখা পাব। তো এতিয়া ইয়াৰ পৰা টাটা বাই।